সোনাৰীত ছাত্ৰক অপহৰণৰ অপচেষ্টা চাৰিজনীয়া দুৰ্বৃত্তৰ অপহৰণৰ চেষ্টা পঞ্চম শ্ৰেণীৰ এগৰাকী ছাত্ৰক এখন গাড়ীত অহা দুৰ্বৃত্তৰ দলৰ অপহৰণৰ চেষ্টা কথমপি ৰক্ষা পৰে ছাত্ৰজন সোনাৰী আৰক্ষী থানাত ছাত্ৰ পিতৃয়ে এজাহাৰ দাখিল কৰিছে পুনৰ কৈছো সোনাৰীত এগৰাকী ছাত্ৰক অপহৰণৰ অপচেষ্টা চলোৱা হয় চাৰিজনীয়া দুৰ্বৃত্তৰ এটা দলে অপহৰণৰ চেষ্টা চলাই পঞ্চম শ্ৰেণীৰ ছাত্ৰগৰাকীক এখন গাড়ীত অহা দুৰ্বৃত্তৰ এটা দলে অপহৰণৰ চেষ্টা চলাই বুলি জানিব পৰা গৈছে কথমপি ছাত্ৰজন ৰক্ষা পৰিছে অপহৰণ কৰিব পৰা অপহৰণকাৰীক ইতিমধ্যে বিচাৰি আৰক্ষী তদন্ত আৰম্ভ কৰিছে এই ছাত্ৰগৰাকী সোনাৰী জাতীয় বিদ্যালয়ৰ ছাত্ৰৰ পিতৃয়ে ইতিমধ্যে এজাহাৰ দাখিল কৰিছে সোনাৰী আৰক্ষী থানাত ছাত্ৰ পিতৃয়ে ইতিমধ্যে এজাহাৰ দাখিল কৰিছে এগৰাকী কণমানি পঞ্চম শ্ৰেণীৰ ছাত্ৰক অপহৰণৰ চেষ্টা কৰে অপচেষ্টা কৰে আজমলৰ বিৰুদ্ধে বিজেপিৰ প্ৰাৰ্থী চুকুৰ আলী ৰূপজ্যোতি কৰ্মীৰ ভৰসা এতিয়া চুকুৰ আলী চুকুৰ আলীয়ে অনায়াসে হেনো হৰুৱাব পাৰিব বতৰতিনা আজমলক ধুবুৰীত বিজেপিয়ে প্ৰাৰ্থী দিব লাগে চুকুৰ আলীক এই প্ৰসংগ উত্থাপন কৰিছে ৰূপজ্যোতি কৰ্মীয়ে চুকুৰ আলী বিজেপিৰ জনপ্ৰিয় এগৰাকী সংখ্যালঘু নেতা বুলি উল্লেখ কৰিছে ৰূপজ্যোতি কৰ্মীয়ে লগতে কৈছে যে চুকুৰ আলীক প্ৰাৰ্থী দিবৰ বাবে দলক আহ্বান জনাব ৰূপজ্যোতি কৰ্মী ইফালে প্ৰাৰ্থিত্ব সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে চুকুৰ আলীয়েও জয়ক লৈ প্ৰবল আত্মবিশ্বাসী চুকুৰ আজমলক ৰাইজে বুজি পাইছে বুলি চুকুৰে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে তেওঁ লগতে কৈছে যে এতিয়া আজমলৰ কাম নাই হেলিকপ্টাৰৰ ৰাজনীতি এইবেলি নচলে আৰু মই ভাৰতীয় জনতা পাৰ্টীৰ আশাবাদী প্ৰাৰ্থী এয়া চুকুৰ আলীৰ প্ৰতিক্ৰিয়া চুনাও কে লড়াই হে চুকুৰ নে 2014 চাল চে মে ভাৰতীয় জনতা কা পাৰ্টী কি লিয়ে মে চুনাও কে লড়াই হে धुबरी में जितना भी बैकवर्ड का प्लेस है जितना भी मुर्दा है ये मेरा एक नंबर का मुर्दा है जितना भी धुबरी को और रिवर इज वर्किंग एंड पीपुल आई एम हेल्प मी गिविंग द प्रोटेक्शन जितना भी मुर्दा में हमें दिल्ली से मैं पता देंगे जितना भी मुर्दा है हम चुनाव के लड़ना है